নমস্কাৰ পৰ্যবেক্ষণলৈ মই ৰাজদীপ বাইলিং বৰুৱা আপোনালোকক স্বাগতম জনাইছো আজি পৰ্যবেক্ষণ কৰিব খুজিছো এনে এটা বিষয়ক লৈ যিটো বিষয়ক লৈ আমি বহুবাৰ চৰ্চা কৰিছো বহু আলোচনা কৰিছো আৰু সেই বিষয়টো হৈছে যে ৰাজ্যৰ চলচ্চিত্ৰ জগতখন উদ্যোগলৈ ৰূপান্তৰিত হ'ব কেতিয়া বা উন্নীত হ'ব কেতিয়া এই সন্দৰ্ভত বহু প্ৰশ্ন হৈছে কিন্তু শেহতীয়াকৈ আশাৰ ৰেঙনি এটা দেখিবলৈ পোৱা গৈছে কেইবাখনো ছবি বিশেষকৈ দুখন ছবিৰ আমি অতি শেহতীয়াকৈ নাম ল'ব লাগিব আৰু সেই দুখন ছবি হৈছে কাঞ্চনজংঘা আৰু লগতে ৰত্নাকৰ ইখনৰ পিছত সিখনে মুক্তি লাভ কৰাৰ পিছতো আজিৰ তাৰিখত আমি ক'ব পাৰোঁ যে কাঞ্চনজংঘাই আজিলৈ প্ৰায় 6 কোটি টকাৰ ব্যৱসায় কৰাৰ তথ্য আমাৰ হাতত আহি পৰিছে একে সময়তে বিগত 3টা দিনত মুক্তি লাভৰ এই 3টা দিনত ৰত্নাকৰে 1.46 কোটি টকা অৰ্জন কৰিবলৈ সক্ষম হৈছে গতিকে এইধৰণে যেতিয়া আশাৰ বতৰাসমূহ আহে নিতান্তই আমি কেতবোৰ বিষয় পৰ্যালোচনা কৰিবলগীয়া হয় কি কাৰণত এই দুখন ছবি অতি শেহতীয়া এই দুখন ছবিক আদৰি লৈছে দৰ্শকে সেই সন্দৰ্ভত আমি কিছুমান কথা নিশ্চয় আলোচনা কৰিব লাগিব আৰু অসমীয়া ছবি জগতৰ সৈতে জড়িত আৰু বহু বিষয় আছে যিসমূহ বিষয়ৰ ভিতৰত অন্যতম হৈছে চিনেমা হল পৰ্যাপ্ত চিনেমা হল আমাৰ আছেনে আৰু সেইধৰণেই আমি এই কথাবোৰ পাতিম আজি ষ্টুডিঅ'ৰ মজিয়াত আমি কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক আমন্ত্ৰণ জনাইছোঁ প্ৰথমে মই চিনাকি কৰি দিব খুজিছোঁ ৰক্তবীজ আৰু বহ্নিমান দৰে ছবিৰ পৰিচালক আৰু অতি শেহতীয়াকৈ লক্ষ্মী নামৰ আন এখন পলিটিকেল থ্ৰিলাৰ নিৰ্মাণ কৰি থকা পৰিচালক বিশ্বজিৎ বৰা আমাৰ মাজত উপস্থিত আছে মই স্বাগতম জনাইছোঁ সাংস্কৃতিক কৰ্মী আৰু লগতে এগৰাকী প্ৰযোজক গোপাল জালান ডাঙৰী আমাৰ মাজত উপস্থিত আছে মই আপোনাক স্বাগতম জনাইছোঁ জনপ্ৰিয় অভিনেত্ৰী মুন্মী কলিতা আমাৰ মাজত উপস্থিত আছে স্বাগতম জনাইছোঁ আঙুলতা ডেকা কিছু সময়ৰ পিছত আমাৰ সৈতে সংযুক্ত হ'ব তেখেতে আমাক জনাইছে আহি আছে আৰু তাৰ লগতে আমি আপোনালোকক জনাওঁ যে সৌৰভ দত্ত UFO নৰ্থ ইষ্টৰ যিগৰাকী মহাপ্ৰবন্ধক তেখেতেও আহি আমাৰ সৈতে সংযুক্ত হ'ব তেখেতেও চলচ্চিত্ৰৰ সৈতে জড়িত ব্যক্তি কিছুমান কথা তেখেতেও সদৰি কৰিব এই মুহূৰ্তত মই আহিব খুজিছোঁ বিশ্বজিৎ বৰা আপোনাৰ কাষলৈ যে এই ছবি জগতৰ যিটো শেহতীয়া ট্ৰেণ্ড আমি দেখিবলৈ পাইছোঁ যিটো ধাৰা দেখিবলৈ পাইছোঁ যে অসমীয়া চলচ্চিত্ৰ জগতৰ এটা নিশকতীয়া স্বৰূপ আপুনিও ফেচবুক ষ্টেটাছ শেষত এদিন দিছিল যেতিয়া ৰক্তবীজৰ পিছতে বোধ হয় যে আপুনি অসমত আৰু চিনেমা নিৰ্মাণ কৰাৰ যিটো বাতাৱৰণ পাব লাগে তেনেধৰণে আৰু কাম নকৰে কিন্তু এতিয়া আপোনাৰ লক্ষ্মী প্ৰস্তুত হৈ আছে ফ্ল'ৰলৈ আহিব আৰু ফাৰ্ষ্ট পোষ্টাৰ আমি যদি সম্ভৱ হয় দেখুৱাব খুজিম আপোনাৰ অনুমতি সাপেক্ষে কাইলৈ আপোনালোকে আনুষ্ঠানিকভাৱে ৰিলিজ কৰিব কিন্তু আজি আমি আপোনালোকক দেখুৱাব খুজিছোঁ পলিটিকেল থ্ৰিলাৰ লক্ষ্মী সম্ভৱত জানুৱাৰী মাহত আমি চাবলৈ পাম অসমৰ দৰ্শকৰ কাৰণে এইখন পলিটিকেল থ্ৰিলাৰ আহিব আৰু বিশ্বজিৎ বৰা সকলোৱে চিনি পায় যে ৰক্তবীজ আৰু বহ্নিমানৰ দৰে ছবি ফেহুজালিৰ দৰে ছবি তেওঁ আমাক উপহাৰ হিচাপে দিছে বিশ্বজিৎ বৰা আপোনাৰ কাষলৈ আহিছোঁ উৎসাহী যথেষ্ট এতিয়াৰ ট্ৰেণ্ডটো চাই খুবেই ভাল লাগিছে কাৰণ বেক টু বেক দুখন চিনেমাই হিট কৰিছে স্পেচিয়েলি এইটো চিটুৱেশ্যনত অসমত সকলোৱে কয় যে হল নাই দৰ্শকে চাবলৈ নাহে আৰু বিভিন্ন ধৰণৰ আমি সমালোচনাৰ বা আমি সমস্যাৰ মানে ফিল্ম মেকাৰ্ছবোৰে সন্মুখীন হয় তাতে চেলেঞ্জ হিচাপে লৈ জুবিন গাৰ্গ ডাঙৰীয়া আৰু যতীন বৰা ডাঙৰীয়া তেখেতলোকে এই দুখন ছবিৰ যোগেদি এটা কথাই মানে অসমীয়া ৰাইজ আৰু আমাৰ চলচ্চিত্ৰ জগতত এটা কথাই তেওঁলোকে প্ৰমাণ কৰি দেখুৱাইছে যে চিনেমা ভাল বনালে আৰু প্ৰপাৰ পাব্লিচিটি হ'লে চিনেমা চাবলৈ আহিব দৰ্শক অসমীয়া দৰ্শকে যেনেকৈ আগতেও মই এবাৰ কৈছিলোঁ যে অসমত আচলতে দৰ্শকৰ অভাৱ নাই কাৰণ এইখন এনেকুৱা এখন সাংস্কৃতিক ক্ষেত্ৰ য'ত আপোনাৰ ভাম্যমানৰ দৰে মানুহ ভাম্যমান চাবৰ কাৰণে মানুহে হিলদল ভাঙি আহে তাত মনোৰঞ্জন পায় সেইকাৰণে ডেফিনেটলি আহে আৰু আমাৰ অসমত সেই মনোৰঞ্জন বোলা বস্তুটো কিছুমান কিছু কিছু ব্যক্তিৰ মোৰ এনেকুৱা ফিল হয় তেওঁলোকে এটা বেলেগ ধৰণৰ বাতাৱৰণ সৃষ্টি কৰিবলৈ চেষ্টা কৰি আহিছিল যা নহওক আজি অসমত এটা পৰিৱেশ সৃষ্টি হৈছে য'ত কিছুমান ভাল চিনেমাও আহিছে অকল কাঞ্চনজংঘা বা ৰক্ত এই আপোনাৰ ৰত্নাকৰেই নহয় আৰু বেলেগ ধৰণৰ ছবিও বিশেষকৈ বৰনদী ভটিয়াৰ কথা ক'ব লাগিব কথা নদীৰ নিচিনা কথা মই নিজে যেতিয়া আছিলোঁ সেইদিনাখন ইমান হাউচফুল দৰ্শক আছিলে তো অসমত এটা পৰিৱেশ সৃষ্টি হৈছে এই পৰিৱেশটো এতিয়া আমাৰ কাৰণে শুভ লক্ষণ আৰু তেওঁলোকে ছবিবোৰ এনেধৰণে বনাইছে আৰু আমিও আমাৰো কৰ্তব্য হয় যে আমি কেনেধৰণে ৰাইজক ভাল ছবি কণ্টিনিউৱাছলি দিব পাৰোঁ হয় মই আৰু কথা পাতিম আপোনাৰ সৈতে মই জালান ডাঙৰীয়া আপোনাৰ কাষলৈ আহিছোঁ একে সময়তে প্ৰিমিয়াৰ চাই থাকোঁতে সেইদিনা আমি বহু কথা পাতিছোঁ কি ক'ব এই গোটেই চিনেমাৰ যিটো আমি ধাৰা দেখিছোঁ নতুন এটা ধাৰা তাৰ লগতে মোৰ বোধেৰে আমাৰ যিসকল প্ৰযোজক পৰিচালক জনতাৰ কথা শুনিছে দৰ্শকৰ কথা শুনিছে ট্ৰিটমেণ্ট তেনেধৰণে আৰম্ভ কৰিছে এই কথাখিনি কিন্তু প্ৰতিফলিত হৈছে আচলতে ৰত্নাকৰ আৰু কাঞ্চনজংঘা ছবি দুখনে প্ৰমাণ কৰিলে যে ছবি এখন কৰিলে নহ'ব তাৰ লগতে প্ৰচাৰটো লাগিব আৰু সেই প্ৰচাৰটোৱে যেতিয়া আমি আমাৰ দৰ্শকৰ সন্মুখত লৈ গৈছিলোঁ
বাপা ইয়াতে লৈ গৈছিলে সেই প্ৰচাৰটোৱে কিছু পৰিমাণে ছবি দুখনক যি আগ্ৰহ সেই আগ্ৰহটো প্ৰচাৰে কিছু সহায় কৰিছে আৰু তাৰ লগতে এইটো কথা ঠিক যে যিখিনি ট্ৰিটমেণ্ট পাব লাগে ছবি এখনে বা দৰ্শকে যিখিনি মেছেজ বিচাৰে সেই মেছেজ বোৰ এই ছবি দুখনত দৰ্শকে বিচাৰি পাইছে আৰু আমি আমি খুবই সুখী যে অসমীয়া চিনেমাৰ এটা ভাল দিন আহিছে আৰু অনাগত দিনত বহুতে বাচ্চে আছে ভাল দিন অহাৰ পিছত আমি ছবি কৰিম আৰু সেনেকুৱা বহুত প্ৰযোজক ওলাই আহিব মোৰ দৰে প্ৰযোজকে ওলাই আহিব আৰু এইটো এটা খুব টাৰ্ণিং পইণ্ট বুলি ক'ব লাগিব আচলতে আৰু মই এটা কথা ক'ব খুজিছোঁ ৰত্নাকৰ ৰত্নাকৰ নহয় ৰত্নাকৰ অসমীয়া ছবি বাবে বাল্মীকি ডাঙৰ কথা কৈছে অতি শেহতীয়াকৈ যিটো আমি ধাৰা দেখিছোঁ মুন্মি এগৰাকী অভিনেত্ৰী হিচাপে ৰাইজৰ মাজৰ পৰা বিভিন্ন ধৰণৰ কথা বতৰা আহে পৰামৰ্শ ইত্যাদি আহে এই ছবি দুখনে এটা চেঞ্জ আনিছে আৰু পেছাগতভাৱে যিসকল আমাৰ অভিনেতা অভিনেত্ৰী আছে তেওঁলোকৰ বাবেও যথেষ্ট ভাল বতৰা এটা লৈ আহিছে এই ছবিৰ এই ধাৰাটো দেখাৰ পিছত দৰ্শকৰ এই সঁহাৰিটো দেখাৰ পিছত এগৰাকী অভিনেত্ৰী হিচাপে কি অনুভৱ হৈছে প্ৰথমে মই এই মঞ্চৰ পৰাই জুবিনদা আৰু যতীনদাক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেওঁলোকে অসমৰ ৰাজ্যৰ কাৰণে ইমান দুখনকৈ ভাল ছবি ইমান সোনকালে ৰিলিজ দিলে আৰু দৰ্শকেও আদৰি লৈছে আমাৰ অসমৰ কাৰণে খুব ভাল কথা আৰু অসমৰ চলচ্চিত্ৰ জগতৰ উন্নতি দেখি মই এগৰাকী শিল্পী হিচাপে বহুত সুখী আৰু লগতে মই এটা আশাবাদীও যে অনাগত দিনত তেনেকুৱা ভাল ছবি যাতে আমি ৰাজ্যৰ কাৰণে সদায় দি যাব পাৰোঁ বা ৰাজ্যেও আশা কৰি আছে চাবৰ কাৰণে গতিকে মই বিচাৰোঁ প্ৰত্যেক শুকুৰবাৰে আমাৰ ছবিগৃহলৈ অসমীয়া ছবি আহক আৰু ৰাইজে চাওক তেনেকৈ যেনেকৈ আজি আদৰি লৈছে কাঞ্চনজংঘা আৰু ৰত্নাকৰ ঠিক তেনেদৰে বাকীসমূহ ছবিও আদৰি লওক মই তাকেই বিচাৰিছোঁ কাৰণ আমি কলা কৌশলীসমূহ কেতিয়াও যাতে অসমত বহি থাকিব নালাগে আজি নতুন প্ৰজন্ম হওক বা ছিনিয়ৰ জুনিয়ৰ বুলি কথা নাই যিসকল শিল্পী আছে অসমত বহুত প্ৰতিভাশালী শিল্পী আছে তেওঁলোক যাতে প্ৰত্যেক কামৰ লগতে জড়িত হৈ থাকক মই সেইটো বিচাৰোঁ আৰু মই এইখিনিতে মানে এই কথাষাৰ এটা কাৰণে কৈছোঁ মই ৰিচেণ্টলি এজন শিল্পীক মই লগ পাইছিলোঁ মই তেখেতৰ নাম নকওঁ তেখেতে মানে কামৰ পৰা অব্যাহত থাকি এখন সৰু দোকান দি চলি থাকিবলগীয়া হৈছে তেখেত এগৰাকী এজন খুব ভাল অভিনেতা মই তেখেতৰ লগত বহুত কাম কৰিছোঁ আগতে তেতিয়া তেখেতক দেখি মোৰ দুখ লাগিছে তেখেতে কৈছে এটা কথাই কৈছে যে মোক আজিকালি কোনো নিবিচাৰা হ'ল তেনেকৈ কৈছে দেই আৰু কাম কৰিবলৈ গ'লেও যিকেইটা পইচা পাওঁ সেই পইচাকেইটাও মানে ক্লিয়াৰকৈ নাপাওঁ কিন্তু মই শিল্পী হিচাপে এটা কথাই ক'ব বিচাৰিছোঁ জুনিয়ৰ ছিনিয়ৰ কোনো আৰ্টিষ্ট বহি থাকিব নালাগে অসমত ছবি আৰু হওক আৰু কাম কৰি যাওক সকলোৱে কাম কৰক আৰু নিজৰ কাৰণে এটা এক্সট্ৰা বিজনেছ কৰাটো ডাঙৰ কথা নহয় খুব ভাল কথা এইটো একচুৱেলি তেখেতেও কৈছে যে মই দোকানখন দিছোঁ মই লাজ কৰা নাই কিন্তু যে মোৰ এটা জীৱিকা হৈছে খুব ভাল কথা যে মানুহে কেতিয়াও যিকোনো কাম কৰিবৰ কাৰণে লাজ কৰিব নালাগে আৰু কিন্তু মই এটা কথা বিচাৰোঁ যে তেখেতৰ যিহেতু অসমৰ ৰাইজে তেখেতক চিনি পায় বা তেখেতে আমাৰ অসমীয়া জগতৰ লগত জড়িত হৈ আছে শিল্পী হিচাপে গতিকে তেখেতেও কাম কৰি যাওক ধুনীয়াকৈ এই ইণ্ডাষ্ট্ৰিটোৰ পৰা যাতে তেখেত তেওঁলোকৰ নিচিনা বহুত যাতে শিল্পী মানে বাহিৰত থাকিবলগীয়া নহয় গতিকে অলপ আগতে ধৰক অলপ বেয়া হৈছিল ইণ্ডাষ্ট্ৰিটো যিহেতু আমাৰ একচুৱেলি কাম হৈ আছে কিন্তু পাব্লিচিটিৰ অভাৱ প্ৰচাৰৰ জোৰটোৰ ওপৰত নিশ্চয় আমি সকলোৱে মন কৰিব লাগিব আৰু মই এটা কথা আমি উল্লেখ কৰিব খোজোঁ এতিয়া যিকেইখন চিনেমাই হওক আমি এটা ধাৰা দেখিছিলোঁ যেতিয়া আপোনাৰ বহ্নিমান আহিছিল তাৰপিছত ৰক্তবীজ এই দুখন ছবিও কিন্তু দৰ্শকক টানিছিল চিনেমা বা ঘৰলৈ টানিছিল আৰু আপুনিও এটা ভাল তেওঁলোকৰ পৰা সঁহাৰি পাইছিল তাৰপিছতেই সকলোৱে উন্নত মানৰ ছবি আৰু কেনেধৰণৰ ছবি নিৰ্মাণ কৰিলে কেনেধৰণে ট্ৰিটমেণ্ট কৰিলে কি কি ফৰ্মুলা এপ্লাই কৰিলে এখন চিনেমা হিট হ'ব বা দৰ্শকৰ মাজলৈ যাব সেই কথাখিনি প্ৰথম আপুনি প্ৰমাণ কৰিছিল তাৰপিছত মিছন চাইনা আহিল আৰু উপাৰ্জনৰ ক্ষেত্ৰত জুবিন গাৰ্গ নিজে যিহেতু এটা ব্ৰেণ্ড সেই ব্ৰেণ্ড হিচাপে 3.6 কোটি টকামান তেওঁলোকে উপাৰ্জন কৰিছিল গতিকে সামগ্ৰিকভাৱে দৰ্শকে কিন্তু উন্নত মানৰ ছবি বিচাৰে তাত ট্ৰিটমেণ্ট ভাল হোৱাটো বিচাৰে আৰু এতিয়া আপোনালোকৰ কাৰণে নিশ্চয় এইটো সুবিধা হৈছে মই সেই প্ৰশ্নটো কৰিব খোজোঁ যে দৰ্শকৰ মাজৰ পৰা আপোনালোকলৈ ছ'চিয়েল নেটৱৰ্কিং ছাইটৰ জৰিয়তে হ'লেও কিছুমান পৰামৰ্শ আহে সেই পৰামৰ্শখিনিক আপোনালোকে গুৰুত্ব দিছে দিব লাগিব ডেফিনেটলি দৰ্শকে যিহেতু ছবিখন চাবলৈ আহে আৰু খালি আমি এটা কথা এতিয়া মই খুব লক্ষ্য কৰিছোঁ কাৰণ দুইখন ছবিৰে বাজেট বহুত ডাঙৰ আছিলে এতিয়া যদি আমাৰ অসমত এটা ট্ৰেণ্ড আছে খুব স্পেচিয়েলি আমি VCDৰ ক্ষেত্ৰত আমি দেখিছোঁ আগে যদি অলপ আমি পিছুৱাই যাওঁ সেই সময়ত আপোনাৰ
যেতিয়া ভিচিডি কেখনমান চলিছিলে ভিচিডি সিনেমা কিখন তেতিয়া আপোনাৰ খুব নিৰ্মাণ হবলৈ ষ্টাৰ্ট কৰিলে আৰু ঘৰে ঘৰে যাৰ আমাৰ স্পেচিয়েলি মানুহবোৰৰ বহুতৰ পইচা থাকিব পাৰে নিজৰ পাৰ্চনেল এনেকৈ ভাবে যে মই মোৰ ছোৱালীজনীক এক্টিং কৰাওঁ আমুক কৰোঁ তামুক কৰোঁ এনেকুৱা ধৰণৰ চিটুৱেশ্যন এটা আহিছিলে এতিয়া ভিচিডি গ'ল এতিয়া যিহেতু ডিজিটেল ছিষ্টেম আহি গৈছে চিনেমা মেকিংটো এটা মেকিং ষ্টাইলটো বেলেগ আগৰ নিচিনা নহয় কাৰণ আজি আগতে আছিলে ফিল্মত আছিলে এতিয়া ডিজিটেল হৈ যোৱাৰ পিছত মানুহে চিনেমাখন শ্বুট কৰাৰ লগে লগে সেইখন আপোনাৰ ডি আই কৰাৰ পিছত আপুনি লগালগ আপুনি 5.1 কৰাৰ পিছত অট'মেটিকেলি এখন চিনেমা বুলি ক'ব পৰা যায় আৰু চেঞ্চৰ কৰে কাৰণ চেঞ্চৰ ধৰি লওক চিনেমাখন এৰাউণ্ড 85 বা 82 সামথিং 82 মানৰ ওপৰত হ'লে এখন চিনেমা ফিচাৰ ফিল্ম হয় তো মানুহৰ কি হ'ব এতিয়া এইটো এটা সমস্যা ডাঙৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে যিহেতু যদি মানুহে চবে ফিল্ম বনাবলৈ আৰম্ভ কৰে অযোগ্য ধৰি লওক যিখিনি যোগ্যতা নাই যিখিনি আজিলৈকে চিনেমাৰ মেকিঙৰ ওপৰত নলেজ নাই চিনেমা হ'ব লাগে বুলি কোৱা সেইটো সেই মানসিকতাটোৱে কি হ'ব আমাৰ নিচিনা মানুহক বহুত কষ্ট দিয়ে আৰু আমি সদায় জেলি আহিছোঁ একচুৱেলি আমি সদায় ভুক্তভোগী এইটো ক্ষেত্ৰত আৰু আমি সদায় ফিল্ম মেকিঙৰ ক্ষেত্ৰত সদায় কম্প্ৰমাইজ কৰিবলগীয়া হয় কাৰণ এতিয়া আপুনি চাব আমি প্ৰত্যেক ক্ষেত্ৰতে অকল যেনে মই এজন ডিৰেক্টৰ হয় মই এটা ক্ৰিয়েটিভ মানুহ মই আপোনাৰ চাবলগীয়া হয় চিনেমাখন ৰিলিজ কেনেকৈ হয় কেনেকৈ আমাৰ ইউএফত মই কেনেকৈ পইচা দিব লাগে কিমান মই ফোন এখেতে জানে মই কিমান কষ্ট কৰিবলগীয়া হয় তো আমি গোটেই হোল প্ৰচেছটো কৰাৰ লগে লগে আমাৰ যিটো কোৱালিটি থাকে এখন ক্ৰিয়েটিভ এজ এ ক্ৰিয়েটিভ পাৰ্চন আমাৰ যিখিনি কোৱালিটি থাকে আমি লাহে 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 লুজ কৰিবলৈ আৰম্ভ কৰোঁ তো সেইখিনি যাতে হ'ব নালাগে অসমত এতিয়া ভাল পৰিৱেশ আহিছে প্ৰফেচনেলিজিম যিটো বস্তু সেই প্ৰফেচনেলিজিম ষ্টেণ্ডাৰ্ডটো হ'ব লাগে মই সৌৰভ দত্ত আমাৰ মাজত আহি উপস্থিত হৈছে মই আপোনাক স্বাগতম জনাইছোঁ ইউ এফ অ' নৰ্থ ইষ্টৰ তেখেত যিহেতু মহাপ্ৰবন্ধক মই আপোনাৰ যিহেতু কথাখিনি আমাৰ দৰ্শকক নিশ্চয় আপুনি জনাব খুজিব বা আপোনাৰ কথাখিনি আমি লৈ যাব খুজিম এতিয়া এই চলচ্চিত্ৰৰ যিটো আমাৰ ইয়াত পদ্ধতি আমাৰ চিনেমা হলবোৰলৈ অহা যিটো প্ৰক্ৰিয়া ইউ এফ অ'ৰ জৰিয়তে আপোনালোকে গোটেই কামখিনি কৰে যে কেনেধৰণে হয় কামখিনি এটা যদি আভাস অকণমান আপুনি চমুকৈ দি লয় তাৰপিছত পৰৱৰ্তী কথাসমূহ পাতিবলৈ সুবিধা হ'ব হয় ইয়াৰে মুখ্য প্ৰথমতে আমি চাব লাগিব যে আগতে আমাৰ চিনেমাবোৰ চলিছিলে তেতিয়া আমাৰ চবৰে সকলোৰে মানে এটা ফেমিলিয়াৰ বস্তু আছিলে ডাঙৰ ডাঙৰ ৰিলৰ বাকচবোৰ আহিছিলে তো সেই কনচেপ্টটো লাহে লাহে শেষ হৈ আহিলে আৰু গোটেই ভাৰততে চাগে খুব সম্ভৱ ধুম 3খনে শেষ চিনেমা আছিলে যাৰ ডিজিটেল প্ৰিণ্ট মানে এনালগ প্ৰিণ্ট ওলাইছিলে তাৰপিছৰ পৰা গোটেই ভাৰতত ক'তো এনেকুৱা ধৰণৰ প্ৰিণ্ট ওলোৱা নাই তো আজিকালি চিনেমাৰ ক্ষেত্ৰত কি হয় প্ৰডিউচাৰ বা ডিৰেক্টৰে তেওঁলোকে চিনেমাখন কমপ্লিট কৰিলে কমপ্লিট কৰি তেওঁলোকৰ যিটো ফাইনেল কণ্টেণ্ট সেই কণ্টেণ্টটো হাৰ্ড ডিস্কত আমাক দি দিয়ে তো আমি হাৰ্ড ডিস্কৰ পৰা সেই কণ্টেণ্টটো লৈ পেলাই আমি ডিজিটাইজ কৰোঁ আৰু তাৰ আগতে প্ৰডিউচাৰৰ লগত আমাৰ এটা এগ্ৰিমেণ্ট হয় সেই চিনেমাখনক লৈ পেলাই তো আমি সেইটো ডিজিটাইজ কৰোঁ ডিজিটাইজ কৰি যিমান চিনেমা হল আছে প্ৰত্যেকটো চিনেমা হলত যিখিনি তেওঁলোকৰ প্ৰজেক্টৰ পৰা আৰম্ভ কৰি ছাৰ্ভাৰলৈকে আৰু ওপৰত থকা ভি ছেটলৈকে সেই গোটেই বস্তুখিনি আমাৰ হয় আমি তেওঁলোকক মাহেকীয়া ছিষ্টেমত ভাড়াত দি থৈ দিওঁ তেওঁলোকে মাহে আমাক ভাড়াত দিয়ে আৰু সম্পূৰ্ণ মেইণ্টেনেঞ্চৰ দায়িত্ব আমাৰ খালি তাৰ লগত জড়িত যিখিনি ধৰক লেম্পটো যিটোৰ কাৰণে পোহৰটো বহা কমা দুটা হয় তো সেইখিনি তেওঁলোকে নিজকে মই শেষ কৰি দিছোঁ তো সেই বস্তুটো আপোনাৰ কি হয় তাতে কণ্টেণ্টটো যেতিয়া আমাক দিয়ে আমি ডিজিটাইজ কৰোঁ ডিজিটাইজ কৰি ছেটেলাইটত আপলোড কৰোঁ আপলোড কৰি আমি হলৰ ছাৰ্ভাৰত আমি ডাউনলোড দি দিওঁ তাৰপিছত তেওঁলোকে চিনেমাখন চলাব পাৰে তাৰ কাৰণে এটা বিশেষ লাইচেঞ্চ কি ইত্যাদি থাকে ডিষ্ট্ৰিবিউটৰৰ ফালৰ পৰা ঠিক আছে এইখিনি টেকনিকেল কথা সেইখিনিলৈ মই নাযাওঁ কিন্তু কথা হ'ল আপুনিও এজন ভাল যিহেতু চলচ্চিত্ৰ সমালোচক বিশ্লেষণ কৰি থাকে চলচ্চিত্ৰৰ গোটেই কাৰোবাৰটো কাষৰ পৰা দেখে সেই কথাখিনি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম বাকী সকলো আছে এটা বাণিজ্যিক বিৰতিৰ সময় হৈছে এটা বাণিজ্যিক বিৰতি লৈ লৈছোঁ এটা চমু বাণিজ্যিক বিৰতিৰ পিছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ এটা উদ্যোগ আমি বিচাৰিছোঁ আৰু অসমীয়া চলচ্চিত্ৰৰ যিটো উদ্যোগ সেই উদ্যোগটো অধিক শক্তিশালী অধিক কাৰ্যক্ষম হোৱাটো বিচাৰিছোঁ আশা প্ৰত্যেকজন অসমীয়াৰ মনলৈ আহিছে যে এনেধৰণৰ এটা দিন হয়তো তেওঁলোকে দেখিবলৈ পাব সকলোৱে আশা কৰিছে মই গোপাল জালান আপোনাৰ কাষলৈ আকৌ আহিব খুজিছোঁ যে এতিয়া তিনিদিনত এই ছবিখনে প্ৰায় 1.5 কোটি টকা উপাৰ্জন কৰিছে আৰু বাঢ়িব উইকেণ্ডত হয়তো আমি আৰু এটা ফলাফল দেখিবলৈ পাম এটা ভাল গতিত গৈ আছে ইফালে জুবিন গাৰ্গৰ কাঞ্চনজংঘাই 6 কোটিমান টকা এতিয়ালৈ এখন চলি আছে কিন্তু কথা হৈছে কি আজিৰ তাৰিখত আমাৰ যি চিনেমা হল চিনেমা হলক লৈ প্ৰশ্ন উত্থাপন হৈছে যে এই চিনেমা হল পৰ্যাপ্ত হয়নে কাৰণ বহু ঠাইত আছিল এটা সময়ৰ যিটো বেছ আছিল সেই বেছটো বা আধাৰ য'ত আছিল অসমীয়া চিনেমাৰ মূল ভেটি বুলি ক'ব লাগিব সেই বহু ঠাইত কিন্তু চিনেমা হল নাই তেওঁলোকে শ্বপিং কমপ্লেক্স ইত্যাদি নিৰ্মাণ কৰিছে আৰু তাত চিনেমা হল তেওঁলোকে ভাঙি দিছে আৰু সেই ঠাইতে নিৰ্মাণ কৰিছে গতিকে সেই কথাখিনি অকণমান হয়তো সমস্যাৰ সৃষ্টি কৰিছে
চিন্তাৰ কাৰণ এটা হয় যিহেতু এতিয়া প্ৰায় 52খনমান ছবিগৃহ আমাৰ অসমীয়া ছবিগৃহত চাগে প্ৰদৰ্শিত হয় তথাপিও যিবিলাক আগতে আমি সৰুতে চাইছিলোঁ কিছুমান অসমীয়া চেণ্টাৰ অসমীয়া চিনেমা চেণ্টাৰ বুলি কোৱা হয় যেনেকৈ নলবাৰী বৰপেটা বা কিছুমান ঠাই আছে সেইবিলাক ঠাই যদি ছবিগৃহ নাথাকে আৰু আমি এনেকুৱা ছবি কৰাৰ পিছতো আমাৰ পৰিচালক প্ৰযোজক হতাশ হ'ব নেকি এনেকুৱা এটা চিন্তা মোৰ মনলৈ আহে কেতিয়াবা তাৰ বাবে চৰকাৰে কৰণীয় বহুত আছে চৰকাৰে ইতিমধ্যে বিভিন্ন ঘোষণা কৰিছে যদিও সেই ঘোষণাখিনি কৰা সত্ত্বেও কিছুমান চিনেমা গৃহ নিৰ্মাণ কৰাৰ বাবে আগুৱাই অহা নাই কাৰণ তেওঁলোকে কিছুমান সমস্যাত পৰা বুলি আমি গম পাইছোঁ বিশেষকৈ তেওঁলোকে বিভিন্ন ধৰণৰ লাইচেঞ্চ ল'ব লাগে আৰু চৰকাৰে যদি ছিংগল উইণ্ড'ৰ লাইচেঞ্চৰ ব্যৱস্থা কৰি দিয়ে আৰু সেনেকুৱা নিশ্চয় বহুত ছবিগৃহ নিৰ্মাণৰ বাবে আগবাঢ়ি আহিব বুলি মোৰ ধাৰণা হয় কিন্তু চৰকাৰে ছিংগল উইণ্ড' কৰিব লাগিব তাৰমানে এখন ছবিগৃহ নিৰ্মাণ কৰাৰ লগে লগে প্ৰায় 20-25খন লাইচেঞ্চ তেওঁলোকৰ দৰকাৰ হয় বুলি মোৰ বিভিন্ন লগত আলোচনা কৰোঁতে তেওঁলোকে অৱগত কৰাইছিল আৰু চৰকাৰে যদি সেইখিনি সুবিধা কৰি দিয়ে নিশ্চয় অনাগত দিনত ছবিগৃহ নিৰ্মাণ হ'ব অসমত বিভিন্ন ঠাইত আৰু ছবিগৃহ নিৰ্মাণ হ'লে প্ৰযোজক পৰিচালকসকলে আগবাঢ়ি আহিব বুলি মোৰ এটা ধাৰণা হয় আৰু তেতিয়াহে অসমীয়া ছবি জগত আকৌ আৰু আগবাঢ়ি যাব বুলি মোৰ ধাৰণা হয় মই মুনমিৰ কাষলৈ আহিছোঁ এই একেটা বিষয় যে আমি লগতে এই কথাখিনিও আমি নিশ্চয় আওকাণ কৰিব নোৱাৰোঁ যে অসমত যি চিনেমা নিৰ্মাণ হয় সেই চিনেমা কেৱল অসমীয়া ভাষীৰ লোকক টাৰ্গেট কৰি লোৱা হয় এতিয়া কথা হৈছে অসমত যেতিয়া ছবি নিৰ্মাণ হ'ব সেই ছবিয়ে সকলো লোককে সামৰি ল'ব পাৰিব লাগিব অসমত থকা প্ৰত্যেকজন লোক যি ভাষা ভাষীৰে নহওক কিয় গতিকে সেই কথাখিনিৰ প্ৰতিও কিন্তু সমানে গুৰুত্ব দিয়াৰ এটা অৱকাশ আছে বা আমি চিন্তাখিনি তেনেকৈ কৰিব লাগিব আপুনি কি বুলি ভাবে হয় আপোনাৰ কথাত মই একমত আৰু জালান্দাই যিখিনি কথা ক'লে সেইখিনি কথাটো মই একমত আৰু অলপ আগত বিশ্বজিৎ দায়ো কৈছিলে যে প্ৰত্যেকটো কাম মানে প্ৰফেচনেল হ'ব লাগে আচলতে আৰু ছবি নিৰ্মাণ কৰাটো মই ভাবোঁ কম বাজেট হেভি বাজেট বুলি কথা নাই কম বাজেটতো ভাল ছবি নিৰ্মাণ কৰিব পাৰে আৰু আমি দৰ্শকক কেনেকৈ দেখাব পাৰোঁ বা ভাল কাহিনী ভাল চিত্ৰনাট্য সংলাপ নাটক যেনেকৈ ভ্ৰাম্যমানৰ নাটক বিচাৰে ঠিক তেনেকৈ দৰ্শকে ছবি এখনো চাব বিচাৰে গতিকে অসমীয়া জনগোষ্ঠীৰ যিকোনো ভাষাত যদি হ'ব পাৰেতো ভাল কথা আৰু মই সেইকাৰণে ভাল কথা আৰু নহ'লেও মই ভাবোঁ অসমীয়াতে হ'লেও যি ছবি নিৰ্মাণ হয় মানে কেতিয়াও মানে গেপ পৰিব নালাগে প্ৰত্যেক শুকুৰবাৰে আহক মানে ভাল হওক বেয়া হওক প্ৰত্যেক শুকুৰবাৰে ছবিগৃহলৈ ছবি আহক আৰু ছবি নিৰ্মাণৰ ট্ৰেণ্ডটো অটুট থাকক মই তাকে বিচাৰিছোঁ বোলে এই সপ্তাহত দুখনকৈ কাঞ্চনজংঘা ৰত্নাকৰ ৰিলিজ পালে আকৌ অহা শুকুৰবাৰে বোলে অসমীয়া ছবি এখনো হলত লগা নাই সেইটো হ'ব নালাগে প্ৰত্যেক শুকুৰবাৰে লাগক আৰু হিট ফ্লপ বুলি কথা নাই মই ভাবোঁ কাৰণ আমাৰ এইটো হৈছে কলা আমাৰ এইটো সংস্কৃতি অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰীৰ গতিকে তেনেকৈ বলিউডৰো আমি চিনেমা চাইছোঁ হিট ফ্লপ বুলি কথা নাই বা বছৰেকত এখন বা দুখনেই হিট চিনেমা আহে ঠিক তেনেদৰে আমাৰ অসমতো হওক গতিকে ৰাইজে যিহেতু এতিয়া আদৰি লৈছে মোৰ বিশ্বাস ভৱিষ্যতলৈ ৰাইজে আদৰি ল'ব যদিহে আমি তেওঁলোকক ভাল উপহাৰ দিব পাৰোঁ ভালকৈ উপহাৰ দিব লাগিব মই সৰ্বদত্ত আপোনাৰ কাষলৈ আহিব খুজিছোঁ যে আপুনি যিহেতু একেবাৰে কাষৰ পৰা চিনেমাৰ বিষয়ে আপোনাৰ অবজাৰ্ভেশ্যন এটা আজি মই পঢ়িছোঁ খুব সুন্দৰভাৱে আপুনি কথাখিনি লিখিছে আমি টাৰ্গেটেড আমাৰ যিসকল দৰ্শক আমি কেনেধৰণে চিনেমা নিৰ্মাণ কৰিম ক'ত কেনেধৰণৰ ট্ৰিটমেণ্ট দিম এই কথাখিনি নিশ্চয় আমি আওকাণ কৰিব নোৱাৰোঁ আৰু সকলো লোককে সামৰি ল'ব পৰা কাৰণ এটা বিশেষ আমি মন কৰিছোঁ যে বিশেষ এটা অংশহে তেওঁলোক চিনেমা হললৈ ঢাপলি মেলে বাকীসকল কিন্তু ৰৈ যায় তেওঁলোকে ভুৱে নাপায় যে কি চিনেমা কেনেধৰণে নিৰ্মাণ হৈ আছে এই কথাখিনিৰ ওপৰত যদি অকণমান আলোকপাত কৰে হয় বেছিকেলি আমি এটা বস্তু যদি চাওঁ এতিয়ালৈকে মানে যিমানখিনি অসমীয়া চিনেমা ব্যৱসায় হৈ আহিছে 132খন চিনেমা মই নিজৰ চকুৰে দেখিছোঁ মই ইউএফঅ'ৰ লগত যোৱা 10 বছৰ ধৰি জড়িত তো এই 10 বছৰত 132খন মই চিনেমা দেখিছোঁ তাত এভাৰেজ বিজনেছটো আছিলে 5 লাখৰ পৰা 15 লাখৰ ভিতৰত কোনোবাখনে হয়তো 25 কৰিছে কোনোবাখনে 60 কৰিছে কিন্তু আমি যদি 132খনৰ এভাৰেজ উলিয়াব যাওঁ হয়তো 5ৰো তলত নামি যাব সংখ্যাত কিন্তু এতিয়া তাৰ মাজতে আজি আমি কাঞ্চনজংঘা দেখিলোঁ যে 5 কোটি টকা ব্যৱসায় কৰিলে তো 5 কোটি টকা ব্যৱসায় কৰিবলৈ হ'লে আপুনি যিটো ক'লে যে মই লিখিছোঁ তাতে মই এটা বস্তু দেখুৱাইছোঁ যে 5 কোটি টকা ব্যৱসায় কৰিবলৈ হ'লে আমি যদি এটা টিকেটৰ দাম 100 টকা বুলি ধৰোঁ তেনেহ'লে মাত্ৰ 5 লাখ মানুহেহে চোৱাৰ প্ৰয়োজন আৰু সেইটো যদি আমি 50 টকা বুলি ধৰোঁ টিকেটৰ এভাৰেজ প্ৰাইচ তেনেহ'লে 10 লাখ মানুহ অসমৰ জনসংখ্যা 3 কোটি 30 লাখ তো তাৰে আমি 10 লাখকহে
ওসৰ চাপিছোগে মানে 3 কোটি 20 লাখ দৰ্শক আমাৰ কাৰণে এতিয়াও বাকি আছে আমি সামৰিব পৰা নাই আমি সামৰিব পৰা নাই তো হে 3 কোটি 20 লাখ দৰ্শকক সামৰিব পৰাকে আমি তেনেকা সিনেমাও বনাব লাগিব আমাৰ তেনেকা হলো থাকিব লাগিব তো আজি 65 টা সিনেমা হলে আমি আপোনাৰ 10 লাখ মানুহক আমি সামৰিব পাৰিছো আৰু এতিয়া সেই দৰ্শকখিনি ওসৰ আমি চাপিম কেনেকে এতিয়া ধৰক অসমত অকল অসমীয়া মানুহখিনিয়ে সিনেমা নাচায় অসমত যেতিয়া এখন হিন্দী সিনেমাই খুব ভাল ব্যৱহাৰ কৰে তাত কিন্তু অসমীয়াৰ লগতে অনা অসমীয়াসকলৰ সম্পূৰ্ণ অৰিহণা থাকে আৰু অসমীয়া সিনেমা প্ৰায় চোৱা দেখা যায় মধ্যবিত্ত বা নিম্ন মধ্যবিত্ত অসমীয়া পৰিয়ালবোৰে কাৰণ তেওঁলোকে যেতিয়ালৈকে নাচায় তেতিয়ালৈকে কিন্তু অসমীয়া চিনেমা ছুপাৰহিট নহয় আৰু আমি এটা বস্তু দেখি আহিছোঁ যে সেই অসমীয়া চিনেমা যদি অনা অসমীয়া লোকসকলে চাবলৈ আৰম্ভ কৰে তেনেহ'লে তাত বিজনেছৰ ভলিউমটো আৰু বাঢ়ি গুচি যাব কাৰণ হিন্দী চিনেমা বা বলিউডৰ যিখিনি চিনেমা আছে বা হলিউডৰ যিখিনি চিনেমা আছে তাৰ কিন্তু 70% শ্বেয়াৰ অনা অসমীয়াৰ পৰা আহে কাৰণ তেওঁলোকৰ এটা এক্সপেন্স পাৱাৰ আছে এটা কেপাচিটি আছে যে মাহত যদি 4খন চিনেমা আহে 4খন চিনেমাৰ কাৰণে খৰচ কৰিব পৰাকৈ তেওঁলোক স্বচ্ছল তেওঁলোক হয়তো ব্যৱসায়ৰ লগত জড়িত বা তেওঁলোক আৰ্থিকভাৱে স্বচ্ছল সেইটো কাৰণে তেওঁলোকে সেই 4খন চিনেমা চাব পৰাকৈ তেওঁলোকৰ ইমানখিনি কেপাচিটি আছে কিন্তু অসমীয়া মধ্যবিত্ত পৰিয়ালটাই যেতিয়া এখন চিনেমা চাব যায় তো এটা ফেমিলি যদি 4জন মেম্বাৰ থাকে তো 4জন মেম্বাৰ থকা ফেমিলিটো চিনেমা চাবলৈ যোৱা মানে 800 টকা 200 টকাকৈ যদি টিকেটৰ দাম হয় বা 100কৈ হ'লেও 400 টকা খৰচ তাৰপিছত খোৱা বোৱাটো আছেই তো সেই তেনে অৱস্থাত তেওঁলোকৰ মান্থলি বাজেটত এটা এডিশ্যনেল সেইটো বাৰ্ডেন হৈ যায় তো আমি মাহটোত 4খন চিনেমা চাব পৰাকৈ নিজকে আমি ৰেডি কৰিব লাগিব বাজেটটো আমি তেনেকৈ বনাব লাগিব আৰু এইটো ইণ্ডাষ্ট্ৰি হিচাপে আগবঢ়াই নিবলৈ হয় আৰু বহু কাম কৰিবলগীয়া আমাৰ আছে বহুত আছে ইণ্ডাষ্ট্ৰি কৰিবলৈ বহু এতিয়াও আমাৰ সময় লাগিব যেন মোৰ অনুভৱ হৈছে এটা আমি এটা পৰ্যায়লৈ আমি এতিয়াও চিনেমা জগত হৈ আছোঁ আমি উদ্যোগ হ'বগৈ পাৰোঁ উদ্যোগ হ'বলৈ টাইম লাগিব আৰু চৰকাৰেও ধৰক কিছুমান তাত হেৰি কৰিব লাগিব ষ্টেপ ল'ব লাগিব কাৰণ উদ্যোগ ঘোষণাও হ'ব লাগিব আৰু লগতে ধৰক কি হয় যিখিনি এছ'চিয়েট মানে যিখিনি ইয়াৰ লগত জড়িত ব্যৱসায়টোৰ লগত তেওঁলোকৰ ছাপৰ্টটোৰ খুব প্ৰয়োজন যেনেকৈ আপোনালোকৰ মিডিয়াৰ ছাপৰ্টৰ প্ৰয়োজন ঠিক তেনেকৈ চিনেমা হলৰ ছাপৰ্টৰ বা ডিষ্ট্ৰিবিউচন চেইনটো বুকাৰ বা প্ৰগ্ৰামাৰ যিখিনি তেওঁলোকৰ প্ৰয়োজন এতিয়া মই কালি এটা মই চিনেমা হলৰ নাম নকওঁ এনেকুৱা এটা খবৰ শুনিছোঁ যে তেওঁলোকে ৰত্নাকৰৰ এটা শ্ব' ড্ৰপ কৰিব বিচাৰিছে কিয় বিচাৰিছে কাৰণ ফুড কোৰ্টৰ চেল নাই কিয় নাই কাৰণ ধৰক মই যিটো ক'লোঁ অসমীয়া মানুহৰ বাজেটটো কি যেনে তেনে মিলাই মিলাই 1000 টকা এটা গোটেই চিনেমাখন চাইছে কিন্তু ফুড কোৰ্ট তাত 150 টকা 200 টকা পপকৰ্ণ কিনি খাব পৰাকৈতো তেওঁলোকৰ বাজেট নাই তো তেওঁলোকে সেইটো কাৰণে কি কৰিছে যে আমি এটা শ্ব' ড্ৰপ কৰিম কিন্তু পিছত সেই বস্তুটো নহ'লগৈ তাত বহুত ধৰণৰ কিবা বেলেগ ধৰণৰ আৰু হেৰি কৰা হ'ল ক'ত কেনেধৰণে কথাবোৰ সম্পৃক্ত হৈ আছে কেনেধৰণে সংযুক্ত হৈ আছে বিষয়বিলাক গতিকে এই বিষয়সমূহ আমি অৱজ্ঞা কৰিব নোৱাৰোঁ যে চিনেমা এখন চলিবলৈ হ'লে হলৰ যিসকল মালিক আৰু যেনেধৰণে আজিকালি আমি মন কৰিছোঁ যে এই চিনেমা যেতিয়া আহে ডাঙৰ ডাঙৰ কমপ্লেক্সবিলাকত পি ভি আৰতে হওক বা অন্য ঠাইত আমি মন কৰিছোঁ যে তেওঁলোকে কেইবাটাও আনুষংগিক ব্যৱসায়ো যাতে চলে সেইটো তেওঁলোকৰ কিন্তু ধ্যান ধাৰণাত থাকে আৰু সেইটো যেতিয়াই নহয় তেতিয়াই তেওঁলোকৰ স্বাৰ্থত আঘাত জন্মে যি কি নহওক এতিয়ালৈকে সহযোগিতা আগবঢ়াই আছে এই দুখন ছবিৰ ক্ষেত্ৰত অনাগত সময়তো আগবঢ়াই যাব বুলি আমাৰ বিশ্বাস এটা আছে বেছি সমালোচনালৈ আমি যাব খোজা নাই এই পৰ্যায়তে কিন্তু আমি কথা পাতিম এই বিষয়ত পাতিবলগীয়া বহু আছে আৰু এটা বাণিজ্যিক বিৰতিটো পুনৰ লৈ লৈছোঁ এটা চমু বাণিজ্যিক বিৰতিৰ পিছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ অসমীয়া চিনেমাৰ কথা পাতি আছোঁ আৰু চিনেমাৰ স্ক্ৰিপ্ট কেনে হোৱা উচিত ট্ৰিটমেণ্ট কেনে হোৱা উচিত মানুহে কি বিচাৰে একশ্যন যথেষ্ট বহুলোকে এইবাৰ ৰত্নাকৰৰ কথা কৈছে যে ৰত্নাকৰৰ একশ্যন খুব সুন্দৰ হৈছে আৰু আটাইতকৈ ভাল কথাটো হৈছে যে আমি এই চিনেমাখনৰ জৰিয়তে দৰ্শকক টানিবলৈ সক্ষম হৈছোঁ চিনেমাগৃহলৈ গতিকে মই বিশ্বজিৎ বৰা এতিয়া লক্ষ্মী আপোনাৰ ইয়াৰ আগৰ ছবিকেইখনৰো আমি যদি কওঁ যে ব্যৱসায় যথেষ্ট ভাল ব্যৱসায় যদিও বা কুটিৰ ঘৰত নাছিলে তথাপিতো কিন্তু ভাল ব্যৱসায় আৰু সেই চিনেমাকেইখন যথেষ্ট সমাদৃত হোৱা চিনেমা বাণিজ্যিক ছবি হিচাপে আৰু তাৰ বিপৰীতে আজিৰ তাৰিখত আপুনি আৰু এখন নিৰ্মাণ যিহেতু আপোনালোকৰ চলি আছে লক্ষ্মীত কেনে কি থাকিব আৰু দৰ্শক কিয় লক্ষ্মী চাবলৈ আহিব
মই অকণমান লক্ষ্মীৰ কথা কোৱাৰ আগতে অকণমান মই বেক ষ্টৰী এটা কৈ আছোঁ। মই যিহেতু বম্বেত আজি কেইবাবছৰ ধৰি আছোঁ, মই এছ আই এ জাহাৰ সময়খন যেতিয়া মই কৰিছিলোঁ সেই সময়ত মই নতুন আছিলোঁ আৰু যিহেতু প্ৰডিউচাৰ নতুন আছিলে তেতিয়া মই পইচাৰ অভাৱ নাছিলে, কিন্তু আমি এক্সিকিউট কৰোঁতে বহুত সমস্যাৰ সৃষ্টি হ'ল। স্পেচিয়েলি ৰিলিজ বোলা বস্তুটো কিমান ডিফিকাল্ট হয় এখন অল ইণ্ডিয়া বেচিছত ৰিলিজ কৰিবলৈ। মই ইনফেক্ট সেই সময়ত বজৰংগী ভাইজান চলি আছিলে, অসমত ইমান প্ৰচাৰ হোৱাৰ পিছতো অসমত মই এটা হল বিচাৰি পাবলৈ দিগদাৰ হৈছিলে। তো তেনে ক্ষেত্ৰত মই তেতিয়া ৰিয়েলাইজ কৰিলোঁ যে চিনেমাৰ চবতকৈ ডাঙৰ কথা হৈছে বাজেট। বাজেট আপোনাৰ কিছুমান চিনেমাই বাজেট ডিমাণ্ড কৰে। মই তেতিয়া চিন্তা কৰিলোঁ যে মই বহ্নিমানৰ নিচিনা এখন কমাৰ্চিয়েল চিনেমা বনাওঁ, কমাৰ্চিয়েল চিনেমাত মই মোৰ নিজৰ কিমান মই কিমানলৈকে যাব পাৰোঁ মই চাবলৈ ট্ৰাই কৰিলোঁ। তো বহ্নিমান বনালোঁ আৰু মই ভাবোঁ যে এজ এ কমাৰ্চিয়েল ফিল্ম মেকাৰ মই মোৰ নিজকে মই কমফৰ্টেবল বুলি মই ভাবোঁ। তো তেনেধৰণে মই এনেকৈ কৰি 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 আহি পেলাই এতিয়া মই ৰিয়েলাইজ কৰিলোঁ যে অসমত বিশেষকৈ এই দুখন চিনেমা ৰিলিজ হোৱাৰ আগতে যিহেতু মই লক্ষ্মী ষ্টাৰ্ট কৰিছিলোঁ, তো মই তেতিয়া চিন্তা কৰিলোঁ যে মই এনেকুৱা এখন ছবি বনাওঁ যে লিমিটেড বাজেট, কাৰণ মোৰ টাৰ্গেট অডিয়েঞ্চটো সেইটো অলপ আগতে আমি যে কথা পাতিছোঁ অডিয়েঞ্চক লৈ পেলাই যে আমি টাৰ্গেট অডিয়েঞ্চটো ঠিক কৰিব লাগিব যে মই এইখন ছবিৰ যোগেদি কি টাৰ্গেট কৰিছোঁ। তো মই লক্ষ্মীৰ যোগেদি চাৰ্টেন মানুহক মই ৰাইজক মই টাৰ্গেট কৰিছোঁ যাতে তেনেকুৱা ধৰণৰ ৰাইজে বা অডিয়েঞ্চে এই ছবিখন আঁকোৱালি ল'ব। তো মই প্ৰথমেই ডিচাইড কৰিলোঁ যে এখন সৰু বাজেটৰ ছবি এখন বনাওঁ য'ত মোৰ যিটো ৰিস্ক ফেক্টৰ হয়, মই ধৰি লওক যদি মই এক্স ৱাই এমাউণ্টত যদি ছবিখন বনাইছোঁ আৰু এক্স ৱাই এমাউণ্টৰ মই কি কয় পাব্লিচিটি দিম, কাৰণ মোৰ চবতকৈ ডাঙৰ কথা এইখন ছবিত কোনো ধৰণৰ ষ্টাৰ ভেলু নাই। তো মই ষ্টাৰ ভেলু নথকা ছবিখনত মই গৈ পেলাই যদি ৰাস্তাত যদি সঁচাকৈ মই বাইক ৰেলী কৰিবলৈ যাওঁ তেতিয়াহ'লে মোক মানুহে মোৰ পিছত মানুহ কোনো নাযাব। তো মই স্পেচিয়েলি ইয়াত এটা যিটো প্ৰমোশ্যনেল যিটো এক্টিভিটিছ হ'ব, প্ৰমোশ্যনেল যিটো ডিজাইন হ'ব, সেইটো মই অলপ বেলেগ ধৰণে চিন্তা কৰিব লাগিব, মই কেনেধৰণে ৰাইজৰ ওচৰলৈ যাম। তো সেইবোৰ চিন্তা কৰি পেলাই মই লক্ষ্মীখন বনাইছোঁ আৰু লক্ষ্মী এখন কমপ্লিটলি এখন পলিটিকেল থ্ৰিলাৰ হয়, অসমত খুব সঘনাই দেখা নাযায় পলিটিকেল আমাৰ গাঁৱৰ বিশেষকৈ আমি কিছুমান আমাৰ গাঁৱৰ এনেকুৱা পলিটিক্স মই ছবিখনত দিছোঁ, মানে গ্ৰাউণ্ড লেভেলৰ কিছুমান পলিটিক্স আৰু এজনী নাৰীয়ে স্পেচিয়েলি এখন নাৰী সবলীকৰণৰ ওপৰত মই ছবিখন কৰিছোঁ যিহেতু অসমীয়া এজনী নাৰীক বিচাৰি পাব এগৰাকী নাৰীয়ে লক্ষ্মীৰ মাজত। লক্ষ্মী এজনী এনেকুৱা মহিলা, তেওঁ অকল ঘৰৰ লক্ষ্মীজনীয়ে নহয়, আমি যেনেকৈ লক্ষ্মী বুলি কনচেপ্টটো এনেকুৱা হয় যে ঘৰত এজনী ধুনীয়া মানুহ এজনী, সেই মানুহজনী নহয়, লক্ষ্মীয়ে এখন সমাজৰ কাৰণে কি কৰিব পাৰে, কেনেধৰণে এখন সমাজ প্ৰতিষ্ঠা কৰিব পাৰে তাক লৈ পেলাই মই ছবিখন বনাইছোঁ। গতিকে এই ছবিখন আপুনি ছাছপেন্স ৰাখি থৈছে আৰু ছাছপেন্সো থাকক শেষ মুহূৰ্তলৈ, থ্ৰিলাৰ ছবি তাতে, গতিকে আমি এই ছবিখনলৈ সকলোৱে অপেক্ষা কৰিছোঁ। মই আকৌ আহিব খুজিছোঁ দত্ত ডাঙৰীয়া কাষলৈ যে আমি এতিয়া কথা পাতি আছোঁ চিনেমা হল, যে চিনেমা হল যিকেইটা আমি তেখেতেও কৈছে জালান ডাঙৰীয়াই যে যিকেইটা অসমীয়া চিনেমাৰ চেণ্টাৰ বুলি কোৱা হয় আৰু সেই ঠাইৰ পৰাই অসমীয়া চিনেমাসমূহে যিটো উপাৰ্জন কৰিছিল ইয়াৰ পূৰ্বে আজি বহু ঠাইত সেই যাত্ৰাটোত সমুকি ৰৈছে। তাৰ ভিতৰত অন্যতম শিৱসাগৰৰ কথা আমি ক'ব পাৰোঁ, নলবাৰীৰ কথা আমি ক'ব পাৰোঁ, এনেধৰণৰ বহু জিলা আছে যি জিলাকেইখনত আজি হয়তো তেনেধৰণে চিনেমা হল যিহাৰত থাকিব লাগিছিল, য'ত কিন্তু অসমীয়া চিনেমা চাবলৈ মানুহ দৌৰি দৌৰি যোৱা প্ৰৱণতা এটা আছিল, বাছ লৈ যোৱা বিভিন্ন ঠাইৰ পৰা গাঁৱে ভূঞে পৰা আহি সদৰত আহি চিনেমা চোৱাৰ সেই প্ৰৱণতাটো তাত এতিয়া আমি দেখিবলৈ হয়তো নাপাওঁ। প্ৰৱণতা আছে কিন্তু তেওঁলোকে সুবিধাটো নাপায়, গতিকে কেনেধৰণৰ ব্যৱস্থাৰ জৰিয়তে তেওঁলোক সেই জিলাসমূহত চাইছে বা নিকটৱৰ্তী জিলাসমূহত তেনেধৰণৰ ডাঙৰ হল নিৰ্মাণ হৈছেনে? হৈছে, একেবাৰে নাই হোৱা বুলি ক'লে ভুল হ'ব, কাৰণ আমি যেতিয়াই অসমীয়া চিনেমা জগতখনত এখন ডাঙৰ চিনেমা আহে, ঠিক যেনেকৈ মই নিজৰ ফালৰ পৰা যদি উদাহৰণ হিচাপে দিব যাওঁ, মই 2009ৰ পৰা যিহেতু জড়িত বুলি ক'লোঁ, 2010ত ৰামধেনু আহিছিলে, তো ৰামধেনুৱে গোটেই ট্ৰেণ্ডটো চেঞ্জ কৰি দিছিলে, মাজততো বহু দিনলৈকে চিনেমা নাছিলেই, তাৰ আগলৈ আমি যদি চাওঁ বহুত মানে সেই যৌৱনামণিগৰে বুকুৰ মাজত জ্বলাৰ পিছত মাজত এটা পিৰিয়ড প্ৰায় নাহি, ৰামধেনুৱে নতুনকৈ এটা ট্ৰেণ্ড আনিলে। তো ৰামধেনুখন যেতিয়া ছুপাৰ হিট হ'ল অলমষ্ট, তেতিয়া কিন্তু লগে লগে বহুত নতুন চিনেমা হল আহিলে। তাৰপিছত তেনেকৈ প্ৰত্যেকখন চিনেমা যেতিয়া ডাঙৰ ডাঙৰ চিনেমাখন মানে খুব ভাল বিজনেছ হৈছে, লগে লগে চিনেমা হল বাঢ়ি বাঢ়ি গৈ আছে। মিছন চাইনা আহিল আৰু 10টা চিনেমা হল খোল খালে, কাঞ্চনজংঘা আহিলে আৰু হয়তো খোল খাব। তো এতিয়াও আপুনি বিশ্বাস ক'লে হয়তো বিশ্বাস নকৰিব যে গুৱাহাটীত উইদিন নেক্সট ওৱান ইয়াৰ প্ৰায় 20খন নতুন স্ক্ৰীণ আহি আছে, আৰু 20খন এতিয়া 25খনমান আছে, 25খনমান আছেই গুৱাহাটীত, আৰু 20খন স্ক্ৰীণ গুৱাহাটীত আহি আছে, আৰু গোটেই অসমত প্ৰায় 26খন স্ক্ৰীণ আহি আছে,
মোৰ হাতত থকা তথ্যমতে আৰু এতিয়া গুৱাহাটীৰ বিছখন বাদ দি আৰু ছাব্বিছখন অসমৰ বিভিন্ন প্ৰান্তত আহি বিভিন্ন প্ৰান্তত হৈ আছে তাতে ধৰক গোল্ড আছে তাতে আইনক্স আছে তাতে মানে কিছুমান ছিংগল স্ক্ৰীনো আহি আছে নিজৰ নিজৰ ব্ৰেণ্ড লৈ পেলাই নতুন নতুন জেগাত তো সেই গোটেইখিনি চিনেমা হল আহিব কিন্তু এতিয়া কথা হৈছে কি সবেই আগবাঢ়ি আহিছে ব্যৱসায়টো কৰিবলৈ উজুটি ক'ত খাইছে জালান্দাই কোৱাৰ দৰে উজুটি খাইছে লাইচেন্সিং প্ৰচেছটোত কাৰণ এটা চিনেমা হল প্ৰথম যেতিয়া ডি চি অফিচৰ পৰা তেওঁ এন অ' চিখন ল'বলৈ যায় যে মই ইয়াত এটা চিনেমা হল বনাম তেওঁ ডি চি অফিচত জনাই পেলাই এখন তেওঁৰ পৰা এন অ' চি ল'ব লাগে যে ঠিক আছে আপুনি বনাওক হলটো সেই এন অ' চিখন পাবলৈ হ'লে তেওঁ কিছুমান ডকুমেণ্ট ছাবমিট কৰিব লাগে মানে প্ৰথম বিল্ডিং পাৰ্মিশ্যন তাৰ পৰা আৰম্ভ হয় তো তাৰ পৰা আৰম্ভ হয় চিনেমা হলটো শেষ হোৱালৈকে প্ৰায় 17-20 লাইচেঞ্চৰ প্ৰয়োজন লাইচেঞ্চ আৰু এন অ' চি তাত ইলেক্ট্ৰিকেল এন অ' চি তাত ফায়াৰ এন অ' চি অজস্ৰ আৰু সেই গোটেই এন অ' চিখিনি গোটাই মেলি আনি আপোনাৰ ডি চি শেষ কৰি চিনেমা হল বনাই চৰকাৰৰ হাতত ডি চি অফিচত জমা দিয়ে ডি চি অফিচত জমা দিয়াৰ পিছত সেই ফাইলটো আহে গুৱাহাটীৰ জি এ ডি ডিপাৰ্টমেণ্টলৈ ছেক্ৰেটেৰিয়েটৰ তো জি এ ডি ডিপাৰ্টমেণ্টৰ পৰা তেওঁলোকে গোটেইখিনি ভেৰিফিকেশ্যন কৰি পেলাই তাৰপিছত যদি চব ঠিকে থাকে থাকে তেনেহ'লে এ ডি চিৰ পৰা এটা ৰিপৰ্ট বিচাৰে সেই লোকেল এ ডি চিৰ পৰা সেই ৰিপৰ্ট মানে ডি চি অফিচৰ পৰা আল্টিমেটলি সেই ৰিপৰ্টটোৰ ওপৰত বেছ কৰি তেওঁলোকে সেই ফাইলটো ঘূৰাই পঠাই দিছিলে আৰু ডি চি লাইচেঞ্চখন ইছ্যু কৰি দিয়ে সেই প্ৰচেছটো ইমানেই দীঘলীয়া সেই প্ৰচেছটো আপোনাৰ মই নিজৰ চকুৰে দেখাৰ ভিতৰত 3 বছৰলৈকেও চলি থকা দেখিছোঁ এটা চিনেমা হল আপোনাৰ মই আন নকওঁ মৰাণৰ যিটো চিনেমা হল হাউচফুল টকিজ সেইটো আজি বেছিদিন হোৱা নাই আজি 1 বছৰ আগত অপেন হৈছে হাউচফুল টকিজ হাউচফুল টকিজত আমি ইউ এফ অ'ৰ ফালৰ পৰা ইনষ্টলেশ্যন আমি কমপ্লিট কৰিছিলোঁ ইনষ্টলেশ্যন ঠিক নহয় ডেমো ইনষ্টলেশ্যন আছিলে সেইটো 30 ছেপ্টেম্বৰ 2018 আৰু 30 ছেপ্টেম্বৰ 2018 আমি ডেমো ইনষ্টলেশ্যন কৰিছিলোঁ কাৰণ আমি যেতিয়ালৈকে লাইচেঞ্চ নহয় তেতিয়ালৈকে আমি ফাইনেল ইনষ্টলেশ্যন কৰিব নোৱাৰোঁ কমাৰ্চিয়েল ইনষ্টলেশ্যন 30ত কৰিলোঁ তেওঁলোকে ক'লে যে আমাৰ হৈ যাব 1 সপ্তাহৰ ভিতৰত কিন্তু সেই 30 ছেপ্টেম্বৰৰ পিছত আমি মেচিন ঘূৰাই আনিলোঁ তেওঁলোকৰ লাইচেঞ্চ হ'লগৈ মাৰ্চত ৱেৰ ইজ সেই চিনেমা হলটো কিন্তু চৰকাৰী সাহায্যপ্ৰাপ্ত মানে হেৰি এটা চিনেমা হল মানে ছাবচিডি পাইছিলে তেওঁলোকে তো চৰকাৰী ছাবচিডি পোৱা চিনেমা হলটোৱে যদি এখন লাইচেঞ্চ পাবলৈ 6 মাহ ৰ'ব লগা হয় তেনেহ'লে এজন কমন এণ্টাৰপ্ৰেনৰ যে যিকোনো ছাবচিডি পোৱা নাই বা নিজৰ ফালৰ পৰা আহিছে তেওঁ কিমান দিন ৰ'ব লাগিব তো সেই গোটেই প্ৰচেছখিনি তেখেতে ক'বৰ দৰে আমি এটা ছিংগল উইণ্ড' অপাৰেশ্যন হ'ব লাগিব এখন চেকলিষ্ট থাকক মই এণ্টাৰপ্ৰেনৰ মই আহিলোঁ চৰকাৰক মই য'ত যোগাযোগ কৰিবলৈ যোগাযোগ কৰিলোঁ যে মই এটা চিনেমা হল বনাম মোক কি কি লাগিব এখন চেকলিষ্ট দিয়ক চেকলিষ্টৰ মতে মোক দি দিলে সেইমতে মই ডকুমেণ্ট হেৰি কৰিলোঁ জমা কৰিলোঁ তাৰপিছত মই তেওঁলোকৰ হেৰিয়াত এপ্লাই কৰিলোঁ উইদিন 1 মাহ 2 মাহৰ ভিতৰত লাইচেঞ্চ হৈ যাব লাগে নিয়মত হৈ যাব লাগে আজিৰ তাৰিখত অসমত 65খনমান আছে অসমীয়া চিনেমা চলা চেণ্টাৰ অসমীয়া চিনেমা চলা চেণ্টাৰ হল বেছি আছে হল বেছি আছে তাতকৈ বেছি আছে কিন্তু সেইটো দুখ লগা কথা যে অসমত থাকিও কিছু এনেকুৱা কিছুমান জেগা আছে য'ত অসমীয়া চিনেমা নচলে একেবাৰেই নচলে তো সেইটো কাৰণে 65টা হলত চিনেমাখন ৰিলিজ কৰা হৈছে এতিয়া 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 অলপ বাঢ়িছে নেকি এই ৰত্নাকৰৰ অতি শেহতীয়া উদাহৰণ ৰত্নাকৰ ৰত্নাকৰৰ কিমান স্ক্ৰীণত এই মুহূৰ্তত আছে নহয় ৰত্নাকৰত ইনফেক্ট কেইটামান জেগাত ৰত্নাকৰ যোৱাহে নাই মানে আপোনাৰ শ্বিলঙত কাঞ্চনজংঘাখন শ্বিলঙতো ৰিলিজ হৈছিলে কিন্তু ৰত্নাকৰখন শ্বিলঙত ৰিলিজ হোৱা নাই কিন্তু শিলচৰ বা কৰিমগঞ্জত কাঞ্চনজংঘাও ৰিলিজ হৈছে এইখনো ৰিলিজ হৈছে ৰত্নাকৰো হৈছে তো সেইটো হিচাপত বৰ এটা বিশেষ ডিফাৰেঞ্চ অহা নাই কাঞ্চনজংঘা আৰু ৰত্নাকৰ প্ৰায় একেই আছে কিন্তু মানে তাতকৈ বেছি হোৱাৰ থল আছে এটা মানে মই এটা কথাই আমি আশা কৰোঁ মই বাৰম্বাৰ কেইবাটাও অনুষ্ঠানত ভিন্ন ধৰ্মীয় অনুষ্ঠানত কৈছোঁ আলোচনাৰ মাজত যে মই দাক্ষিণাত্যত প্ৰায় 7-8 মাহ থাকিলোঁ তাত এটা চিনেমা চোৱাৰ এটা প্ৰৱণতা মানুহৰ মাজত বেলেগ ৰাতি 12-1 বজালৈ তেওঁলোক তাত থাকে আৰু ভিৰ থাকে অন্য ভাষা ভাষী লোকসকলো যায় আৰু তাত বিশেষকৈ তেওঁলোকে যি ছবি নিৰ্মাণ কৰে সমগ্ৰ নিজৰ অঞ্চলৰ কাৰণেই নিৰ্মাণ কৰে বা কাহিনীৰ পটভূমি তেনেধৰণৰে হয় কিন্তু সেই চিনেমা হিন্দীলৈ ডাব হয় তাৰপিছত আপোনালোকে নিশ্চয় দেখিছে যে বজাৰ কেনেদৰে লৈছে আজি আমি ৰত্নাকৰৰ কথা কওঁতে ঠেৰিৰ কথা কোনোবাই কৈ এই ধৰণৰ সমালোচনা বা আলোচনা ইত্যাদি কৰি আছে কটাক্ষ কৰিছে কিছুমানে ভালকৈও কৈছে কিন্তু এই ধৰণৰ কথাও হৈছে কিন্তু তাৰ উদ্যোগটো এতিয়া এটা বৃহৎ উদ্যোগ আৰু দাক্ষিণাত্যতে আছে সৰ্ববৃহৎ যিখন এই মুহূৰ্তত ফিল্ম চিটি গতিকে এই ধৰণৰ এটা কাৰোবাৰ তাত হৈছে এই পৰ্যায়লৈ গৈছে আমি যাবলৈ অকণমান টাইম লাগিব সামগ্ৰীয় গতিৰে আগবাঢ়ি আছোঁ কিন্তু এইটো কথাও ঠিক এই সময় যাতে আৰু বেছি সময় আমি নলওঁ আৰু যাতে ভালদৰে আগবাঢ়িব পাৰোঁ আলোচনা আৰু কৰিম বাণিজ্যিক বিৰতিৰ সময় হৈছে আৰু এটা বাণিজ্যিক বিৰতি লৈ লৈছোঁ এটা চমু বাণিজ্যিক বিৰতিৰ পিছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে পৰ্যবেক্ষণ আমি পৰ্যবেক্ষণ কৰি আছোঁ অসমীয়া চিনেমাৰ জয়যাত্ৰাক লৈ দুখন শেহতীয়া চিনেমা যি দুখনে মুক্তি লাভৰ পিছতেই অভিলেখ ৰচনা কৰিছে আৰু ৰত্নাকৰ আমি দেখিবলৈ পাইছোঁ আজিৰ তাৰিখলৈ
আজি তারিখলৈ অৱশ্যে হিচাপটো মই কব নোৱাৰিম কিন্তু যোৱা কালিলৈ যদি আমি মুক্তি লাভৰ দিনৰ পৰা কালিৰ দিনটোলৈকে যদি আমি চাওঁ তেতিয়াহ'লে 1.46 কোটি টকা ৰত্নাকৰে অৰ্জন কৰিছে এতিয়া আহিছো আমি কলাকুশলীসকলৰ মাননীকলৈ যি ধৰণে আমি ক'ব পাৰোঁ যে শাহৰুখ খানৰ মাননী ইমান অক্ষয় কুমাৰৰ ইমান কোটি অমিতাভ বচ্চনৰ ইমান যে অসমত অসমীয়া চিনেমাৰ কলাকুশলী আছে যিসকলক আমি ছুপাৰষ্টাৰৰ শাৰীত ৰাখিছোঁ অসমীয়া চিনেমাৰ ছুপাৰষ্টাৰ বুলি আমি যিসকলক কওঁ কিন্তু তেওঁলোকে সেই মৰ্যাদাটো লাভ কৰেনে বাকীসকলে তেনেধৰণে মাননী লাভ কৰেনে মুন্মী আপোনাৰ পৰা জানিব খুজিছোঁ যে আপোনালোকৰ ক্ষেত্ৰত মাননী কিবা নিৰ্ধাৰণ কৰা থাকেনে মই পাৰ্টিকুলাৰ মই যিকেইজন ডাইৰেক্টৰ প্ৰডিউচাৰ আমাৰ মানে নাম থকা তেওঁলোকৰ মই কথা ক'বলৈ যোৱা নাই যিসকলে নতুনকৈ কৰিব বিচাৰে কাম অসমত তেনেকুৱা বহুত মানে ওলাইছে যে মানে ফিল্ম এখন কৰিব বা চিৰিয়েল এখন কৰিব প্ৰথম ফোনটো কৰি অফাৰটো দিওঁতেই কয় যে বাজেট কিন্তু একেবাৰে কম দেই গতিকে অকণমান চাই চিতি ক'লে ভাল হ'ব ঠিক আছে বাৰু তেওঁলোকৰ বাজেট কম কিন্তু আপুনি কোৱাৰ দৰে আজি শ্বাহৰুখ খানৰ এইটো মাননী চলমান খানৰ এইটো মাননী ঠিক তেনেদৰে আমাৰো এটা মাননী আছে যিটো আমি প্ৰাপ্য বা পোৱাৰ যোগ্য আমি ঠিক পাৰ্টিকুলাৰ কি হয় মানে ইয়াত মানে দৰ দামটো বেছি হয় গতিকে সেই বস্তুটো বিশেষকৈ মই ভাল নাপাওঁ দৰ দাম কৰাটো আৰু যিটো মই প্ৰাপ্য পাবলগীয়াৰ যোগ্য বুলি ভাবে সেইটো মোক দিব লাগে আৰু হয়তো তেনেকুৱা মোৰ মোৰ ক্ষেত্ৰত যেনেকুৱা হৈছে হয়তো অসমৰ প্ৰত্যেকজন কলাকুশলীয়ে সেই চিটুৱেশ্যনটো ফেচ কৰিছে গতিকে যিসকলে চাই আছে অনুষ্ঠানটো তেওঁলোকে বুজি পাব আৰু আজি ধৰক মই এটা চাপ'জ উদাহৰণ দিছোঁ এগ্ৰিমেণ্ট টু এগ্ৰিমেণ্ট আজি যেনেকৈ মই ভাইমানত থাকিলে এগ্ৰিমেণ্ট কৰোঁ যে মোক ইমান পইচা দিব ঠিক তেনেদৰে অসমতো মানে ফিল্ম ইণ্ডাষ্ট্ৰিটো সেইটো এগ্ৰিমেণ্ট হ'ব লাগে যিটো প্ৰাপ্য সেইটো পাবই লাগিব কাৰণ আজি মই চাপ'জ এটা উদাহৰণ দিছোঁ মই 5,000 টকা গ'লোঁ 5,000 টকা দৰ দাম কৰি 3,000 টকা গ'ল 3,000 টকা ঠিক আছে কামটো কৰি দিলে আৰ্টিষ্টে কিন্তু সেই 3,000 টকাটোৰ শেষত দিবলৈ তেওঁলোকৰ পকেটৰ পৰা নোলায় লাষ্টত তেওঁলোকক ফোন কৰি কৰি থাকিবলগীয়া হয় যে দাদা মোৰ পইচাটো কেতিয়া দিব কি কৰিব চাবলৈ গ'লে কাৰোবাৰ কাৰণে 10 টকা এটা 1,00,000 টকাৰ মূল্য আৰু কাৰোবাৰ কাৰণে 1,00,000 টকা এটা 1,00,000,000 টকাৰ মূল্য গতিকে মই ভাবোঁ চবেইটো সময় দৰকাৰ হ'লে মই ভাবোঁ এগ্ৰিমেণ্ট হ'ব লাগে চব বস্তু এগ্ৰিমেণ্ট হ'ব লাগে আৰু তেনেকুৱা ক্ষেত্ৰত কি হয় মই ধৰক কামটো নকৰিলোঁ মোৰ নিচিনা আৰু বহুত নতুন নতুন কলাকৌশলী আহি আছে বা কাৰোবাৰ দাদাই বিশ্বজিতে অলপ আগতে কোৱাৰ দৰে পেহী জীয়েকক লৈ ল'লে বা বাইদেউৰ ছোৱালীকে লৈ ল'লে সেইটো নহয় দৰকাৰ হ'লে নতুন প্ৰজন্মক সুবিধা দিয়ক মই নিদিওঁ আজি যেনেকৈ বম্বেত প্ৰত্যেকখন চিনেমাৰ বা প্ৰত্যেকখন চিৰিয়েলৰ কাৰণে অডিশ্যন হয় অডিশ্যন লওক অসমতো সেইটো ধাৰা ষ্টাৰ্ট কৰক গতিকে তেতিয়া ভাবিছো মই ভাবো উন্নত হব আৰু তেতিয়া কলাকৌশলীয়া হয়তো নিজৰ প্ৰাপ্যকিতাৰ কাৰণে আজি ডেটত যেনেকে কান্দি আছে হয়তো ভৱিষ্যতলৈ কান্দি থাকিবলগীয়া নহয় মই আহিব খুজিছো বিশ্বজিৎ বৰা আপুনি এই ধাৰাটো পাইছে বলিউডত একেবাৰে কাষৰ পৰা পাইছে আপুনি মাননীও তেনেধৰণে হয়তো এগ্ৰিমেণ্ট কৰোঁতে তেনেধৰণৰ মাননী আৰু তেনেধৰণে তেওঁলোকৰ পৰা আপুনি সঁহাৰিটো তেওঁলোকৰ ইনভলভমেণ্ট চিনেমাখনৰ প্ৰতি দায়বদ্ধতা এইখিনিও আপুনি প্ৰত্যক্ষ কৰিছে যে অসমৰ ক্ষেত্ৰত এতিয়াও কিন্তু সেই ধাৰাটো আমি অহা নাই অহা নাই এতিয়া ভাল হৈছে অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰিত এনেধৰণে এই জগতখন আগবাঢ়ি গৈছে আৰু চিনেমা হিট হৈছে মই কি লাগে বৰ্ণিমানৰ সময়ত বিষ্ণুদাই মোক এবাৰ কোৱা মনত আছে যে বিশ্বজিত অলপ পে স্কেলটো অকণমান যদি মোৰ বঢ়াই দিলেহেঁতেন এতিয়া বিষ্ণুদাক যেতিয়া মই লওঁ বিষ্ণুদাৰ যিটো প্ৰফেচনেলিজিম বিষ্ণুদাক যদি মই 8টা বজাত কওঁ বিষ্ণুদাই 8টা বজাত আহি পেলাই ৰেডি হৈ থাকে তো সেই মানুহজনক যদি মই পে স্কেলৰ কাৰণে মই ষ্ট্ৰাগল কৰিবলগীয়া হয় তেখেতৰ নিচিনা এজন ইমান ছিনিয়ৰ মানুহে যদি মোক কয় যে বিশ্বজিত মই পে স্কেলটোৰ কাৰণে অলপ বঢ়াব পৰা ভাল আছিলে এতিয়া কি হৈছে আৰ্টিষ্টত মই চাই আছোঁ আৰু এইবাৰৰ পৰা মই মাতিছোঁ এইটো কথা যদিও আমি দিব পৰা নাই লক্ষ্মী এখন সৰু ছবি তথাপিও যিয়েই মই এগ্ৰিমেণ্ট কৰিছোঁ বা যেনেধৰণে কথা পাতিছোঁ তেনেধৰণে দিবলৈ চেষ্টা কৰিছোঁ স্পেচিয়েলি অৰুণ হাজৰিকাৰ নিচিনা এক্টৰ যি এক্টৰ প্ৰফেচনেল এক্টৰ তেওঁলোকক আমি এটা পে স্কেল ধৰি দিয়াটো উচিত কাৰণ তেওঁলোকে আহিলে নিজৰ ডাইলগখিনি মনত ৰাখে নিজৰ কষ্টিউমৰ ধ্যান ৰাখে কোনো সময় নলয় একদম প্ৰফেচনেল অল টাইম মেইনটেইন কৰে তো যিহেতু আমাৰ যিবোৰ এছ'চিয়েচন আছে যেনেকৈ লাইট বয়ছৰ হয় স্পট বয়ছৰ হয় বেলেগ বেলেগ এছ'চিয়েচন আছে তেওঁলোকৰ এটা টাইম ফ্ৰেম থাকে কি আমি 8 ঘণ্টা বা 10 ঘণ্টা বা 12 ঘণ্টা কৰাৰ পিছত আমি হ'লে এক্সট্ৰা পেমেণ্ট পায় কিন্তু আৰ্টিষ্টৰ কি হয় তেওঁলোকে সদায় চব ক্ষেত্ৰতে তেওঁলোক ভুগিবলগীয়া হয়
কারণ তেওঁলোকৰ কি হয় তেওঁলোকৰ এটাটো হৈছে ডিৰেক্টৰৰ লগত মেইনটেইন কৰিবলগা হয় এটা ৰিলেচন কাৰণ ডিৰেক্টৰটোৰ লগত বা প্ৰডিউচাৰটোৰ লগত যদি বেছিকৈ টানকে কৈ দিয়ে বা কিবা এটা হয় নেক্সট কাম এটা হয়ো এনেকুৱা এটা চিটুৱেশ্যন অসমত এতিয়া এই মুহূৰ্তলৈকে হৈ আছে ষ্ট্ৰাগল কৰিবলগীয়া হয় এটা কামৰ কাৰণে তো তেওঁলোকে চাফাৰ কৰিবলগা হয় প্লাছ তেওঁলোকে এটা অনুষ্ঠানলৈ ধুনীয়াকৈ কাপোৰ কানি পিন্ধি যাব লগা হয় যিটো তেওঁলোকৰ খৰচ লাগে ন্যূনতম যিখিনি খৰচ লাগে আৰ্টিষ্টে তাৰ পৰা বঞ্চিত হয় তো এখন ছবি বা এখন চিৰিয়েলে হয় সেইখিনি বস্তু আমি মেইনটেইন কৰিব লাগিব ইন ফিউচাৰ আৰু যিহেতু এটা ভাল আহিছে চিনেমাৰ বাজেট হ'ব এনেকুৱা ধৰণৰ মই এটা বিশ্বাস নিৰ্ধাৰণ হ'লে ভাল মই সময় কম মই এক মিনিট সময় জালান ডাঙৰীয়া দিব খুজিছোঁ শেষত কি ক'ব অসমীয়া চিনেমাৰ জয়যাত্ৰা আৰম্ভ হৈছে এইটো অক্ষুণ্ণ ৰাখক সকলোৱে লগ হৈ মই সেইটো আশা কৰিছোঁ ছবি নিৰ্মাণ কৰিবনে ঠিক আছে আমি জালান ডাঙৰীয়া আৰু ছবি প্ৰযোজনা কৰক আমি সেইটো বিচাৰিছো মই দত্ত ডাঙৰীয়া আপোনাকো এক মিনিট সময় দিব খুজিম শেষত কি ক'ব এইটোৱে ক'ব বিচাৰিম যে আমি অকণমান ৰ'ব লাগিব আমি চাব লাগিব যে প্ৰকৃততে অসমীয়া চিনেমা চলিছেনে ৰত্নাকৰ আৰু কাঞ্চনজংঘা চলিছে আমি সেই বস্তুটো অকণমান চাই লওঁ ব্ৰেণ্ড চলিছে নেকি ব্ৰেণ্ড চলিছে নেকি সেই বস্তুটো আমি গম পাই যাম হয়তো ইয়াৰ দুখন বা তিনিখন চিনেমাৰ পিছত আমি গম পাই যাম যে মানুহে সেই একেখিনি অসমীয়া মানুহে হিলদল ভাঙি আকৌ আহি থাকিবনে বাকী অসমীয়া চিনেমাবোৰ চাবলৈ আৰু লগতে আৰু এটা কথা আমাৰ মেকাৰখিনিৰো এটা বহুত দায়িত্ব বাঢ়ি গুচি যায় এই দুখন চিনেমাত ধৰক যিটো ধৰণৰ এটা ষ্টেণ্ডাৰ্ড মেইনটেইন কৰিলে সেই একেটা ষ্টেণ্ডাৰ্ড যাতে পিছৰ কেইখন চিনেমাটো মেইনটেইন হয় দৰ্শক হললৈ গৈ যাতে মানে হতাশ হৈ আহিবলগীয়া নহয় মই এটা কথা কিন্তু সামৰণিত ক'ব খুজিম যে নিজে চিনেমা যিহেতু আমি একেবাৰে কাষৰ পৰা আমি চাইছোঁ আৰু চিনেমা উদ্যোগটোৰ বিভিন্নজনক পাইছোঁ বিশ্বজিৎ বৰাৰ মহিমান আৰু ৰক্তবীজে এই যিটো আজিৰ ধাৰা এই ধাৰাটো মেইনটেইন কৰিবলৈ আপুনি যিটো কথা কৈছে বাধ্য কৰিছে কিন্তু এই কথাখিনি অকপতে আমি তেখেতৰ সন্মুখতে স্বীকাৰ কৰিছোঁ যে যি ধৰণৰ ট্ৰিটমেণ্ট দিয়া হ'ল মহিমান আৰু তাৰপিছত ৰক্তবীজ ফাইট ছিকুৱেঞ্চবিলাক যেনেধৰণে প্ৰস্তুত কৰা হ'ল সেই গোটেই কথাখিনিৰ পিছত এতিয়া বাধ্য আমি যে ভাল চিনেমা আমি দিবই লাগিব আৰু এই ক্ষেত্ৰত কৃপণালী কৰা নাই জুবিন গাৰ্গ আৰু যতীন বৰাইও অতিকে সৰুকৈ আপুনি চৰি কাটিছোঁ মই সেইখিনি সেই সময়ত যেতিয়া বহিমানখন বনাইছিলোঁ কিন্তু সেই সময়ত মই বহুত ক্ৰিটিচাইজৰ সন্মুখীন হৈছিলোঁ এই মুহূৰ্তত মই সেইটো দেখা নাই সেইটো ভাল লক্ষণ যে সেইটো সময়ত মোক কৈছিলে যে চাউথ ইণ্ডিয়ান চিনেমা স্পেচিয়েলি মই সেইটো সময়লৈকে মই নিজে ডাঠি দি ক'ব পাৰিম মই চাউথ ইণ্ডিয়ান চিনেমা এখনো চোৱা নাছিলোঁ তেতিয়া মোক কৈছিলে যে এইখন চাউথ ইণ্ডিয়ানৰ কপি চাউথ ইণ্ডিয়ান চিনেমাৰ পৰা লৈছে এনেকুৱা ষ্টাইলৰ তেনেকুৱা ষ্টাইলৰ তো মানে যিখিনি চ' কল ইণ্টেলেকচুৱেল মানুহে এনেধৰণে ছবিখনক লৈ পেলাই প্ৰচাৰ চলাইছিলে ৰক্তবীজৰ ক্ষেত্ৰতো তেওঁলোকে তেনেধৰণেই কৈছিলে কিন্তু মই এতিয়া ভাল লাগিছে এই দুখন স্পেচিয়েলি ৰত্নাকৰ আৰু কাঞ্চনজংঘা স্পেচিয়েলি কাঞ্চনজংঘাটো আমাৰ ছবিবোৰতকৈ বেছি ভায়লেঞ্চ ভায়লেঞ্চ আছিলে কিন্তু তথাপিও তেওঁলোকে তেনেধৰণে কথা কোৱা নাই আৰু সেইটো শুভ লক্ষণ আৰু মই ভাবোঁ যে এই কমাৰ্চিয়েল যিটো ধাৰা হয় মানুহে একচেপ্ট কৰক আৰু কিছুমান ভাল চিনেমা যেনেধৰণে অলপ যেনেকে কণ্টেণ্ট অৰিয়েণ্টেড যিবোৰ চিনেমা সেইবোৰ চিনেমা আগবাঢ়ি যাওক আৰু এনেকুৱা ধৰণৰ চিনেমাকো আগবাঢ়ি যাবলৈ মানুহে মানে মানুহক আমাক এটা কথা আমি নিশ্চিতভাৱে ক'ব পাৰোঁ যে অন্তত অসমে বা অসমীয়া প্ৰযোজক পৰিচালকে বাকী ভাষাসমূহত হোৱাৰ দৰে চি কেটেগৰীৰ চিনেমা কিন্তু নিৰ্মাণ কৰা নাই আজি সেইটো কিন্তু আমাৰ গুণগত দিশৰ পৰা আমি অন্তত কিছুমান দিশ আমি যিহেতু মানি চলোঁ আৰু সেই ধাৰাসমূহ সকলোৱে দেখি আহিছোঁ আমি অসমীয়া হিচাপে এটাই ক'ম যে অসমীয়া চিনেমাৰ প্ৰতি অধিক সমালোচনা নিশ্চয় বৰ ভাল নহয় খোলাখুলিকৈ ক'বলৈ গ'লে যে গঠনমূলক সমালোচনা হওক নেতিবাচক সমালোচনা নহওক চিনেমা চাওক চিনেমা যিহেতু উপভোগৰ এটা মাধ্যম গতিকে উপভোগ কৰক আপোনালোকে সকলোৱে চিনেমা চায় আৰু তাৰ পৰা অসমীয়া চিনেমা এখন জগতৰ পৰা উদ্যোগলৈ উন্নীত হ'ব সেইটো আমি আশা কৰিছোঁ আৰু সেই আশাৰে আজিৰ পৰ্যবেক্ষণ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ।